হয়, এই মুহূৰ্তত মই গুৱাহাটীৰ ফাঁচী বজাৰ আৰক্ষী চকীৰ সন্মুখত উপস্থিত আছোঁ আৰু কোনো দুৰ্বৃত্তই গুৱাহাটী ফাঁচী বজাৰ আৰক্ষী চকীৰ সন্মুখত কিছুমান আচলতে তেওঁলোকে কাগজ পত্ৰ দলিয়াই থৈ গৈছে আৰু এই কাগজ পত্ৰত লিখা আছে হিমন্ত বিশ্ব শৰ্মা সাৱধান, মুখ্যমন্ত্ৰীক অপেন চেলেঞ্জ দিছে আৰু গব্বৰ নামৰে গব্বৰ বুলি তলত লিখি দিছে, হিমন্ত বিশ্ব শৰ্মা সাৱধান, পুলিচ সাৱধান বুলি লিখিছে। আৰু মই দেখুৱাইছোঁ এনেদৰে আচলতে গুৱাহাটীৰ ৰাজপথত এনেদৰে কোনো দুৰ্বৃত্তই আচলতে পেলাই থৈ গৈছে এইসমূহ কাগজ আৰু এই কাগজত স্পষ্টকৈ লিখা আছে হিমন্ত বিশ্ব শৰ্মা সাৱধান পুলিচ আৰু লিখিছে তলত গব্বৰ বুলি লিখিছে। আৰু মই দেখুৱাব বিচাৰিছোঁ মোৰ সতীৰ্থ ভিডিঅ' জাৰ্নেলিষ্ট দীপেনে এই মুহূৰ্তত দেখুৱাইছে গুৱাহাটীৰ ৰাজপথত পৰিৱেশ আৰু এখন আৰক্ষী থানাৰ সন্মুখত আচলতে এনেদৰে বিয়লিৰ ভাগত এনেদৰে কাগজ দলিয়াই থৈ গৈছে আৰু এইসমূহ কাগজ মই দেখুৱাইছোঁ এনেদৰে ৰাজপথত পৰি ৰৈছে আৰু এয়া মই দেখুৱাব বিচাৰিছোঁ কি লিখা আছে, হিমন্ত বিশ্ব শৰ্মা সাৱধান পুলিচ গব্বৰ বুলি লিখিছে আৰু এনেধৰণৰ কাগজ পত্ৰ ইয়াত দেখুৱাইছোঁ। আৰু আৰক্ষী লোক আহিছে, মই দেখুৱাব বিচাৰিছোঁ আৰক্ষী লোকো এই মুহূৰ্তত আহিছে আৰু এনেদৰে লিখা গৈছে মুখ্যমন্ত্ৰীৰ নামত এনেধৰণৰ কাগজ লিখি কোনো দুৰ্বৃত্তই পেলাই থৈ গৈছে। মই এয়া দেখুৱাইছোঁ হিমন্ত বিশ্ব শৰ্মা সাৱধান গব্বৰ বুলি লিখিছে, তাত কোনে দলিয়াই থৈ গৈছে কিবা গম পাইছে? নাই নাই গম নাপাওঁ, গম পাইছোঁহে। আমি যিমানটো খবৰ পাইছোঁ এখন বগা ৰঙৰ এল্ট' গাড়ীত আহিছিল কোনো দুৰ্বৃত্ত আৰু তেওঁলোকে দলিয়াই থৈ গৈছে। কেৱল এয়াই নহয়, ৰাজপথৰ দাঁতিত আচলতে বহু কাগজ পত্ৰ আছে, এই দেখুৱাইছোঁ এইসমূহ কাগজ চাওক। ইয়াত লিখা আছে হিমন্ত বিশ্ব শৰ্মা সাৱধান বুলি এক সকিয়নি প্ৰদান কৰিছে আৰু আৰক্ষী থানাৰ সন্মুখত দলিয়াই থৈ গৈছে আৰু এইসমূহ কাগজ ইতিমধ্যে আৰক্ষীয়ে আমাৰ কেমেৰা দেখি ইয়াৰ পৰা লৈ গৈছে। মই এইবাৰ দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্যাংশ, একমাত্ৰ দিয়া নিউজ প্লাছৰ কেমেৰাত বন্দী হৈছে এই আমাৰ এক্সক্লুচিভ দৃশ্যাংশ আমি দেখুৱাইছোঁ ফাঁচী বজাৰ আৰক্ষী চকীৰ একেবাৰে সন্মুখতে আচলতে কোনো দুৰ্বৃত্তই দলিয়াই থৈ গৈছে কাগজ আৰু এই কাগজত লিখা আছে হিমন্ত বিশ্ব শৰ্মা সাৱধান বুলি আচলতে তেওঁলোকে সকিয়নি প্ৰদান কৰিছে। মই এই মুহূৰ্তত দেখুৱাইছোঁ আৰু এয়া হৈছে ফাঁচী বজাৰ আৰক্ষী চকী আৰু এই ফাঁচী বজাৰ আৰক্ষী চকীৰ সন্মুখতে আচলতে বৰ্তমান সময়ত এনেদৰে দুৰ্বৃত্তই মুখ্যমন্ত্ৰীলৈ বুলি ভাবুকি পত্ৰ দলিয়াই থৈ গৈছে আৰু সেয়া আমি দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্যাংশ। এই মুহূৰ্তত ইয়াৰ ফাঁচী বজাৰ আৰক্ষীয়ে আমাৰ বাতৰি খবৰ পাই আচলতে তেওঁলোকে ততাতৈয়াকৈ কাগজসমূহ জব্দ কৰিছে আৰু বিশেষকৈ কোনে এইসমূহ কাগজ থানাৰ সন্মুখত দলিয়াই থৈ গৈছে আৰু কি উদ্দেশ্যৰে এইসমূহ কাগজ লিখিছে সেয়া পৰৱৰ্তী সময়ত স্পষ্ট হ'ব। আৰক্ষীয়ে ইতিমধ্যে এই গোটেই বিষয়টো গুৰুত্ব সহকাৰে লৈছে আৰু কোনো ধৰণৰ মন্তব্য তেওঁলোকে আমাৰ আগত প্ৰকাশ কৰা নাই। কিন্তু ক'বই লাগিব যে মুখ্যমন্ত্ৰীৰ নামত আচলতে ভাবুকি ভৰা পত্ৰ ৰাজপথত দলিয়াই থৈ গৈছে কোনো দুৰ্বৃত্তই এইখন গুৱাহাটী মহানগৰী, যিখন গুৱাহাটী মহানগৰীত 24 ঘণ্টাই আৰক্ষীয়ে গিজ গিজা থাকে আৰু একেবাৰে এইবাৰ সৰিয়হৰ দুলিতে ভূত বুলি ক'ব লাগিব। আৰক্ষী থানাৰ সন্মুখতে আচলতে কেনেধৰণৰ কাগজ দলিয়াই থৈ গৈছে আৰু য'ত লিখা আছে হিমন্ত বিশ্ব শৰ্মা সাৱধান।